মদ্যপান তো নিশ্চিতভাবে আছে, মদ্যপান মানে মদ্যপান নহয় ড্রাঙ্কেন ড্রাইভ, মদ্যপ অবস্থাত যিজনে ষ্টিয়াৰিংটো ধৰে সেইটোৱে। সি কোনো মানুহে মদ খাই মানে ঘৰৰ পৰা কৈ দিয়া নাই যে তুমি ইয়াতে এক্সিডেণ্টটো হৈ যাক, খাইছে খাইছে ঘৰত বহি আছে। কিন্তু যিজনে খাই দেখে যে তেওঁৰ হাত ভৰি কঁপি আছে, সি আকৌ ড্ৰাইভিঙত বহি আছে, হি ইজ দ্য মেইন কালপ্ৰিট, গম পাইছে সেইটোৱে কথা। ব্যৱস্থা চলি আছে ভাই, আইনগত ব্যৱস্থা চলি আছে। হয় যিজনে নিজে নিবিচাৰে তেওঁ কিয় খাব লাগে, আৰু যিজনে খায় তেওঁক মোক কওক না যে সি বিচাৰে। আপুনি কওকচোন, আপুনি বিচাৰে নেকি? আপুনি মদ খোৱাটো ভাল পায়, আপুনিতো নাপায়, কিন্তু আপুনিতো খুলি নকয়। নিশ্চিতভাৱে নহয়, চোৰাৰ পৰা আমাৰ ৰাজহলৈ আমাৰ চৰকাৰ নচলে। কিন্তু যিসকলে খাইছে নিয়ন্ত্ৰিত উপায়ে, খোৱাৰ কাৰণে ৰাজহৰ কথা, গম পাইছে নহয়, নিয়ন্ত্ৰণৰ কাৰণে ৰাজহ। আপোনাৰ সেইটো নিয়ন্ত্ৰণ কৰি আছে, কাৰণ মুখৰ সন্মুখত নানিলে আপোনাৰ কথাটো ওলাই মানে আপুনি আপুনি কেচ কৰিব নোৱাৰে। দিছ ইজ ইয়ৰ নিয়ন্ত্ৰণ, আমাৰো নিয়ন্ত্ৰণ লাগিব নহয়। এতিয়া কোনো মানুহে যদি কয় যে মই কৈছোঁ চুৰাপ খোৱাটো ভাল নহয়, তে সি কওক ভাল, আপুনি কওক ভাল, কয় নেকি আপোনালোকে, খায় নেকি আপোনালোকে? তেনেহ'লে তেনেহ'লে এজনে কৈছিল খায়, এই কোনো এজন মানুহে এই আজিৰ আজিৰ ৰিপৰ্টিঙত কৈছিল। মই ক'লোঁ ভাই আপোনাৰ নামটো কওক না, তেতিয়া ক'লে নামটো এতিয়া নকওঁ, পাছতে ক'লে ছাৰ আৰু নক'ব দাদা নক'ব, গম পাইছে নহয়, সি অলপ খোৱা মানুহ। মই ভাবোঁ আপোনালোক খোৱা মানুহ নহয়, তেজপুৰ এক সংস্কাৰিত ঠাই, তেজপুৰৰ সাংবাদিক হওক মানুহ হওক কিয় খাব লাগে?